মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এইটো ভিডিঅ'ত আগবঢ়োৱা প্ৰশ্ন উত্তৰখিনিৰ লগতে 2015ৰ পৰা 2020লৈ HSLC এক্সামৰ প্ৰশ্ন উত্তৰখিনিও চাবা। তেতিয়াহ'লেহে তোমালোকে পৰীক্ষাত 100% প্ৰশ্নৰ উত্তৰ কৰি থৈ আহিব পাৰিবা। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ বিজ্ঞানৰ প্ৰথমটো অধ্যায়ৰ অনুশীলনীৰ 14 পৃষ্ঠাৰ প্ৰথমটো প্ৰশ্ন। প্ৰশ্নটো হ'ল, তলৰ ৰাসায়নিক বিক্ৰিয়াৰ উক্তি দিয়া হ'ল, লেড অক্সাইড আৰু কাৰ্বনৰ মাজত বিক্ৰিয়া ঘটি লেড আৰু কাৰ্বন ডাই অক্সাইড প্ৰস্তুত হয়। ইয়াত এ লেড বিজাৰিত হৈছে, বি কাৰ্বন ডাই অক্সাইড জাৰিত হৈছে, চি কাৰ্বন জাৰিত হৈছে, ডি লেড অক্সাইড বিজাৰিত হৈছে। তলৰ কোনটো শুদ্ধ? এ অপশ্যনত এক নম্বৰত আছে এ আৰু বি, দুয়ত আছে এ আৰু চি, তিনিত আছে এ বি আৰু চি, চাৰিত আছে সকলো। ইয়াত 1 নং অপশ্যনটো এ আৰু বি শুদ্ধ উত্তৰ। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ চেপ্টাৰ 1 ৰাসায়নিক বিক্ৰিয়াৰ সমীকৰণ পাঠৰ 6 পৃষ্ঠাৰ প্ৰশ্নাৱলীৰ প্ৰথমটো প্ৰশ্ন। বায়ুত দহনৰ আগতে মেগনেচিয়ামৰ ফিটা এডাল পৰিষ্কাৰ কৰি ল'ব লাগে কিয়? মেগনেচিয়াম অতি সক্ৰিয় ধাতু হোৱাৰ বাবে বায়ুৰ অক্সিজেনৰ লগ লাগি ফিটাৰ ওপৰত মেগনেচিয়াম অক্সাইডৰ আৱৰণ সৃষ্টি কৰে। ইয়াৰ উপৰি ফিটাডালত ধূলি বালি আদি লাগি থাকে, সেয়ে বালিয়া কাগজেৰে ঘঁহি পৰিষ্কাৰ কৰি লোৱা হয় যাতে বায়ুত উজ্জ্বল শিখাৰে জ্বলে আৰু দহনৰ পিছত বিশুদ্ধ মেগনেচিয়াম অক্সাইড পোৱা যায়। এতিয়া আমাৰ সন্মুখত আছে ইম্পৰ্টেণ্ট কুৱেশ্যন নম্বৰ 3। এই প্ৰশ্নটো তোমালোকৰ কিতাপত 10 পৃষ্ঠাৰ কাৰ্যকলাপ 1.9ৰ ওপৰত ভিত্তি কৰি অতিৰিক্ত প্ৰশ্ন উত্তৰ হিচাপে আগবঢ়োৱা হৈছে। এটা পৰীক্ষা নলত 10 ml মান কপাৰ ছালফেট দ্ৰৱ লোৱা, এটা পৰিষ্কাৰ লোৰ গজাল পৰীক্ষা নলত ডুবাই দিয়া আৰু 20 মিনিটমান পিছত গজালটো উলিয়াই আনি পৰ্যবেক্ষণ কৰা আৰু তলত দিয়াবোৰৰ উত্তৰ দিয়া। মাৰ্ক থাকিব পাৰে 1/2 + 1/2 + 1 + 1 = 3। গজালৰ বৰণটো কেনেকুৱা হয়? বি দ্ৰৱটোৰ বৰণ কি হয়? চি এই গজালৰ বৰণ আৰু দ্ৰৱটোৰ বৰণ এনে কিয় হয়? ডি বিক্ৰিয়াটোৰ সন্তুলিত সমীকৰণ লিখা। এ গজালটোৰ বৰণ মুগা হোৱা দেখা যায়, গজালটোৰ বৰণ কি হয়? মুগা হয়। বি দ্ৰৱটোৰ নীলা বৰণ পাতল হৈ পৰা দেখা যায় বা নোহোৱা হয়, দ্ৰৱটোৰ নীলা বৰণ কি হয়? নোহোৱা হয়। চি লো কপাৰতকৈ অধিক সক্ৰিয় হোৱাৰ বাবে লুই কপাৰ ছালফেট দ্ৰৱৰ পৰা কপাৰক অপহৰিত কৰি ফেৰা ছালফেট গঠন কৰে আৰু কপাৰ গজালৰ পৃষ্ঠত লাগি ধৰে, সেয়ে লোৰ বৰণ মুগা হয় আৰু দ্ৰৱৰ নীলা বৰণ নোহোৱা হ'ব ধৰে। ডি নম্বৰ বিক্ৰিয়াটোৰ সন্তুলিত ৰাসায়নিক সমীকৰণ হ'ল CuSO4 + FeSO4 + কপাৰ। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ অধ্যায় 1 ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণ পাঠৰ 15 পৃষ্ঠাৰ অনুশীলনীৰ 4 নং প্ৰশ্নটো। প্ৰশ্নটো হ'ল, সন্তুলিত ৰাসায়নিক সমীকৰণ কি? ৰাসায়নিক সমীকৰণসমূহ কিয় সন্তুলিত কৰিব লাগে? মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ আগত এইটো ভিডিঅ'ত আলোচনা কৰা প্ৰশ্নোত্তৰখিনিৰ উপৰিও তোমালোকৰ 2015ৰ পৰা 2020লৈকে HSLC এক্সামত অহা প্ৰশ্ন উত্তৰখিনিও চাবা। তেতিয়াহ'লেহে তোমালোকে পৰীক্ষাত সম্পূৰ্ণ প্ৰশ্ন উত্তৰ কৰি থৈ আহিব পাৰিবা। 2015ৰ পৰা 2020লৈ প্ৰশ্ন উত্তৰৰ প্লে'লিষ্ট লিংক ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি থৈছোঁ। এতিয়া আমি আনচাৰটো সমাধান কৰিবলৈ আগবাঢ়োঁ। ৰাসায়নিক সমীকৰণ এটাত বিক্ৰিয়ক পদাৰ্থৰ মুঠ ভৰ আৰু বিক্ৰিয়জাত পদাৰ্থৰ মুঠ ভৰ সমান কৰি প্ৰকাশ কৰাকে সন্তুলিত ৰাসায়নিক সমীকৰণ বোলা হয়। এতিয়া ৰাসায়নিক সমীকৰণসমূহ কিয় সন্তুলিত কৰিব লাগে? আমি জানো ভৰৰ নিত্যতা বিধি অনুসৰি ভৰৰ সৃষ্টি বা বিনাশ কৰিব নোৱাৰি, অৰ্থাৎ বিক্ৰিয়ক পদাৰ্থৰ মুঠ ভৰ আৰু বিক্ৰিয়জাত পদাৰ্থৰ মুঠ ভৰ সদায় সমান হ'ব লাগে, সেয়ে ৰাসায়নিক সমীকৰণ এটা সন্তুলন কৰিব লাগে। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ ইম্পৰ্টেণ্ট কুৱেশ্যন নম্বৰ 5। এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ প্ৰথমটো অধ্যায় কেমিকেল ৰিয়েকশ্যন আৰু ইকুৱেশ্যন পাৰ্টিৰ অনুশীলনীৰ 15 পৃষ্ঠাৰ 12 নং প্ৰশ্নটো হয়, তাপ পোহৰ আৰু বিদ্যুৎ শক্তিৰে সংঘটিত বিযোজন বিক্ৰিয়াৰ একোটাকৈ সমীকৰণ লিখা। তাপৰ দ্বাৰা সংঘটিত বিযোজন বিক্ৰিয়াৰ সমীকৰণটো হ'ব কেলছিয়াম কাৰ্বনেট কাৰ্চিন দি ওপৰত তাপ কেলছিয়াম অক্সাইড + কাৰ্বন ডাই অক্সাইড। পোহৰৰ দ্বাৰা চিলভাৰ ক্লৰাইড সূৰ্যৰ পোহৰ
2Sg plus Cl2 বিদ্যুতৰ দ্বাৰা NaCl বিদ্যুৎ বিশ্লেষণ 2Na কেথডত আৰু ক্লোৰিন গেছ এনডত প্ৰস্তুত হ'ব এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছো ইম্পৰ্টেণ্ট কুৱেশ্চন নো 6 এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ প্ৰথমটো অধ্যায়ৰ অনুশীলনীৰ 16 পৃষ্ঠা 13 নং প্ৰশ্নটো পুনপটীয়াকৈ আগবঢ়োৱা হৈছে প্ৰশ্নটো হ'ল অপহরণ আৰু দ্বি অপহরণ বিক্রিয়ার মাজত পার্থক্য কি এই বিক্রিয়াবোৰৰ বাবে সমীকৰণ লিখা আমি আনসারটো এনেদৰে আগবঢ়ালি হ'ল অপহরণ বিক্রিয়াত অধিক সক্রিয় ধাতুৱে তাতকৈ কম সক্রিয় ধাতুক তার লবণৰ দ্ৰৱৰ পৰা অপহৃত কৰে কপাৰ সালফেট প্লাস জিঙ্ক জিঙ্ক সালফেট প্লাস কপাৰ ইয়াত জিঙ্ক কপাৰতকৈ অধিক সক্রিয় আনহাতে দ্বি অপহরণ বিক্রিয়াত দুটা বিক্রিয়ক পদার্থৰ মাজত আয়নৰ বিনিময় ঘটে সোডিয়াম সালফেট প্লাস বেরিয়াম ক্লোরাইডৰ মাজত বিক্রিয়া ঘটি বেরিয়াম সালফেট আৰু সোডিয়াম ক্লোরাইড গঠন হয় ইয়াত সোডিয়াম সালফেট আৰু বেরিয়াম ক্লোরাইডৰ সালফেট আৰু ক্লোরিনৰ বিনিময় হয় এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছো ইম্পৰ্টেণ্ট কুৱেশ্চন নো 7ৰ এ বি চি এ নং প্ৰশ্নটো তোমালোকৰ কিতাপৰ 10 পৃষ্ঠাৰ প্ৰশ্নাৱলীৰ ওপৰতে থকা তলৰ কাৰ্যকলাপটো কৰা তাৰ ওপৰত দিয়া হৈছে বি নম্বৰ প্ৰশ্নটো অপহৰণ বা প্ৰতিস্থাপন বিক্ৰিয়াৰ শেহৰটো উদাহৰণ দি অপহৰণৰ ঠিক ওপৰতে আছে 11 পৃষ্ঠাত তাৰ পৰা দিয়া হৈছে তৃতীয়টো প্ৰশ্ন তোমালোকৰ কিতাপৰ অনুশীলনীত 8ৰ এ নং প্ৰশ্নটো দিয়া হৈছে এতিয়া আমি এই প্ৰশ্নকেইটাৰ উত্তৰ কৰিবলৈ চেষ্টা কৰোঁ প্ৰথমতে আমি এ নম্বৰ বি নম্বৰ প্ৰশ্নটোৰ আনচাৰ ইয়াত আগবঢ়োৱা হৈছে বি লেড যোগ কপাৰ ক্লোৰাইড লেড ক্লোৰাইড যোগ কপাৰ এ নম্বৰ প্ৰশ্নটো বেৰিয়াম হাইড্ৰক্সাইড বি এ অ' এইচ হ'ল টু প্লাছ এমনিয়াম ক্লোৰাইড টু এমনিয়াম ক্লোৰাইড ইমপ্লাইজ বেৰিয়াম ক্লোৰাইড যোগ টু এমনিয়াম হাইড্ৰক্সাইড চি নম্বৰ প্ৰশ্নটো পটকে বি আৰ দুটা আৰু বেৰিয়াম আয়'ডাইড এটা দুটা পটেছিয়াম আয়'ডাইড আৰু এটা বেৰিয়াম ব্ৰমাইড মৰমৰ ছাত্ৰ ছাত্ৰীসকল 2015ৰ পৰা 2020লৈ HSLC ফাইনেল এক্সামৰ প্ৰশ্নোত্তৰখিনি চন হিচাপে প্ৰতিটো অধ্যায়ৰ বাবে একোটা প্লে'লিষ্ট আজি ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দি থৈছোঁ প্লে'লিষ্টত গৈ ভিডিঅ'বোৰ একাধিকক্ৰমে চাই যোৱা ভিডিঅ'টো চাই ভাল লাগিছে যদি এটা লাইক আৰু এটা কমেণ্ট নিশ্চয় কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিয়া যাতে নতুন নতুন ভিডিঅ'ৰ আপডেট লগে লগে পাই যোৱা